সকলোৰে বাবে আজিৰ এই ভিডিঅ'টো বহুত বহুতেই বেছি গুৰুত্বপূৰ্ণ। আজিৰ ভিডিঅ'টো বিছনাখনক লৈ। আপোনাৰ বিছনাখনত কেইটামান কাম মৰি গ'লেও নকৰিব, আৰু এনে কিছুমান কাম আছে যিকেইটা যদি বিছনাখনত আপুনি কৰে তেন্তে মা লক্ষ্মী সদায় আপোনাৰ ঘৰতেই থাকিব আৰু ৰোগ ব্যাধিৰ পৰা আপুনি বাচি থাকিব পাৰিব। নিজৰ ঘৰখনত মা লক্ষ্মীৰ স্থায়ী বসতিৰ বাবে কেইটামান কাম কৰাটো অতি প্ৰয়োজন। আপোনালোকৰ বহুতেই হয়তো কিছুমান কথা জানে আৰু বহুতেই হয়তো জানিও সেই ভুলবোৰ কৰি থাকে, আৰু বহুতেই এইবোৰ বিষয়ত ধাৰণা স্পষ্ট নহয়। সেইবাবে আজিৰ ভিডিঅ'টো সকলোৰে বাবে অতি গুৰুত্বপূৰ্ণ। আহক তেন্তে জানি লওঁ কোনকেইটা কাম বিছনাত কৰা অনুচিত আৰু কোনকেইটা কাম বিছনাতে কৰা উচিত। কথাখিনি জনাৰ পূৰ্বে মা লক্ষ্মীৰ কৃপা যদি আপুনি পাব বিচাৰিছে তেন্তে কমেণ্টত জে মা লক্ষ্মী লিখিবলৈ একেবাৰে নাপাহৰিব আৰু চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি ল'ব। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এনঅলৱেজ বি পজিটিভ। জীৱনত মা লক্ষ্মীৰ কৃপা সকলোৱে পাব বিচাৰে, কাৰণ কোনেও দুখীয়া হৈ থাকিব নিবিচাৰে, সকলোৱে ধনীয়েই হৈ থাকিব বিচাৰে। দেৱীৰ আশীৰ্বাদ সকলোৱে বিচাৰে, কাৰণ আমাৰ জীৱনৰ সকলো দুখ কষ্ট দৰিদ্ৰতা নোহোৱা কৰে মায়ে। কিন্তু আপোনাৰ কিছুমান ভুলৰ বাবেই মা লক্ষ্মী আপোনাৰ গৃহলৈ নাহে বা সোনকালেই আপোনাৰ গৃহৰ পৰা আঁতৰি যায়। মা লক্ষ্মী আপোনাৰ ঘৰত স্থায়ীভাৱে বসবাস নকৰাৰ অন্যতম কাৰণটোৱেই হ'ল আপোনাৰ কিছুমান অভ্যাস। কেৱল যে আপোনাৰ এই অভ্যাসৰ বাবে মা লক্ষ্মী ৰুষ্ট হয় তেনেকুৱা নহয়, পৰিয়ালৰ সদস্যৰ স্বাস্থ্যহানি, ৰোগ ব্যাধি বৃদ্ধি হোৱাৰ লগতে ঘৰখনত এক নিগেটিভ বাতাৱৰণে দেখা দিয়ে, বাস্তুদোষ উৎপন্ন হয় ঘৰখনত। বিছনাত কোনবোৰ কাম কৰিব নালাগে সেইখিনিৰেই আৰম্ভ কৰিছোঁ ভিডিঅ'টো। প্ৰথমটো মহিলাসকলৰ বাবে, কেতিয়াও চুলি মেলি টোপনি যাব নালাগে, এইটো একেবাৰে বদ অভ্যাস। এয়া কেতিয়াও লক্ষ্মী নাৰীৰ অভ্যাস নহয় বুলি কোৱা হয়। চুলি মেলি শোৱাৰ যাৰ অভ্যাস আছে তেওঁলোকে আজিয়েই সেই অভ্যাস ত্যাগ কৰক। মহিলাৰ এই অভ্যাসে ঘৰখনত নিগেটিভ শক্তি উৎপন্ন কৰে, আৰু যাৰ ঘৰৰ বাতাৱৰণত নিগেটিভ শক্তি থাকে সেইখনো ঘৰত কেতিয়াও সুখ শান্তি সমৃদ্ধি নাথাকে। মহিলাৰ চুলি মেলি শোৱাৰ অভ্যাসে ঘৰখনলৈ অমংগলহে মাতি আনে বুলি কোৱা হৈছে। বিশেষকৈ আপোনাৰ সতি সন্তানৰ বাবে এই অভ্যাস অত্যন্ত ক্ষতিকাৰক, সেইবাবে কেতিয়াও বিছনাত চুলি মেলি নুশুব। ইয়াৰ পিছৰটো বহুতেই হয়তো জানে, সেয়া হৈছে বিছনাত কেতিয়াও আহাৰ গ্ৰহণ কৰিব নালাগে। বিছনাত বহি বা শুই শুই কিবা খোৱাটো অতি ক্ষতিকাৰক অভ্যাস। বহুতেই বিছনাত শুই শুই হয় পেকেট বস্তু খায়, নহ'লে বহুতেই ভাত বা জা জলপান খায় বিছনাত। সেই অভ্যাসে আপুনি ক'ব নোৱাৰাকৈ আপোনাক এনেকৈ ক্ষতি কৰে যিখিনি ঠিক কৰিবলৈ বহুত উপায় কৰিবলগীয়া হয়। কিন্তু এইবোৰ কৰাৰ একো দৰকাৰ নপৰে যদিহে আপুনি আপোনাৰ এই অভ্যাস সলাই পেলাব পাৰে। গতিকে কেতিয়াও ব্ৰেকফাষ্ট, লাঞ্চ, ডিনাৰ বিছনাত নকৰিব। এয়া অসুস্থ ব্যক্তিৰ ক্ষেত্ৰত প্ৰযোজ্য নহয়, কিন্তু সুস্থজনে বিছনাত খাদ্য গ্ৰহণ কৰা মানে এয়া অমংগলৰ বাৰ্তা। তিনি নম্বৰটো হ'ল বিছনাৰ শিতানৰ ফালে, মানে যিফালে আপুনি মূৰ দি শুৱে সেইফালে মাথাৰ নিচেই কাষত চৌকেচ বা আলমিৰা একেবাৰে ৰাখিব নালাগে। যদি ঘৰত ঠাইৰ অভাৱ তেনেক্ষেত্ৰত বিছনাৰ পৰা এহাত বা দুহাত আঁতৰতহে আলমিৰা ৰাখক। কেতিয়াও বিছনাৰ লগত সংলগ্ন কৰি এই আচবাব নাৰাখিব। এনেকুৱা কৰিলে ঘৰখনত বাস্তুদোষৰ উৎপন্ন হয়। কেতিয়াও বিছনাৰ কাষত জোতা চেণ্ডেলো নাৰাখিব। বিছনাৰ তলত জোতা চেণ্ডেল একেবাৰে ৰাখিব নালাগে। এইবোৰ বস্তুত যথেষ্ট পৰিমাণে নিগেটিভ শক্তি থাকে, সেইবাবে ঘৰত ৰোগ ব্যাধি অপায় অমংগল হয়। কাৰণ জোতা চেণ্ডেল পিন্ধি আমি য'ত ত'ত ঘূৰি ফুৰোঁ, ক'ত কি গচকি আহোঁ বা জোতা চেণ্ডেলত কি লাগি থাকে তাৰ কোনো ঠিক নাই। যদি সেই জোতা চেণ্ডেল আপুনি আপোনাৰ শোৱনি কোঠাত ৰাখে
তেন্তে নিশ্চিতভাৱে তাৰপৰা নেগেটিভিটি বিয়পি পৰিব গোটেই কোঠাটোত। বহুতেই এটা কাম কৰা দেখা যায়, বিছনাৰ তলত টকা পইচা ৰাখে। বহুতে কি কৰে, মূল্যৱান কাগজ পত্ৰ বিছনাৰ তলত থৈ দিয়ে, গহনা পৰ্যন্ত বিছনাত থৈ দিয়ে। এই অভ্যাসো অত্যন্ত ক্ষতিকাৰক। এনেকুৱা যদি কৰে, সেই অভ্যাস আজিয়েই আপুনি ত্যাগ কৰক। এইবোৰ অভ্যাসেও বাস্তুদোষৰ উৎপন্ন কৰে। গতিকে ভুলতো আপুনি বিছনাৰ তলত, তুলিৰ তলত, গাৰুৰ তলত টকা পইচা নথ'ব। কাৰণ এনেকুৱা কৰিলে মা লক্ষ্মী অত্যন্ত ৰুষ্ট হয় আৰু সেইখন ঘৰৰ পৰা মা লক্ষ্মী চিৰদিনৰ বাবে আঁতৰি যায়। সেইবাবে বিছনাখন সদায় ক্লিন কৰি ৰাখিব। বিছনাত কেতিয়াও কাপোৰ জমা কৰি ৰাখিব নালাগে। আজিকালি প্ৰায়ে দেখা যায় মানুহে শোৱাৰ সময়ত মাথাৰ নিচেই কাষতে ফোনটো ৰাখে। এই অভ্যাস আছে যদি আপুনি আজিয়েই সলাই পেলাওক। মূৰৰ ওচৰত কোনো ধৰণৰ ইলেক্ট্ৰনিক সামগ্ৰী কেতিয়াও ৰাখিব নালাগে, এয়া বিজ্ঞানৰ দ্বাৰা প্ৰমাণিত। ইয়াৰ পিছত আহিল বিছনাৰ কাষত কেতিয়াও, মানে আপুনি যিফালে শুৱে শিতানৰ ফালে কেতিয়াও পানীৰ বটল ৰাখিব নালাগে। যদি বিছনাৰ শিতানৰ ফালে আপুনি পানীৰ বটল ৰাখে, তেন্তে মানসিক স্বাস্থ্যত প্ৰভাৱ পৰিব পাৰে, অৰ্থাৎ আপোনাৰ মানসিক স্বাস্থ্য বেয়া হ'ব পাৰে। সেইবাবে পানীৰ বটলটো সদায় আঁতৰাই ৰাখিব, হয় ভৰিৰ ফালে ৰাখিব, নহ'লে আপোনাৰ শিতানৰ পৰা কিছু নিলগাই ৰাখিব। বিছনাৰ শিতানৰ ফালে কেতিয়াও পাৰফিউম, সুগন্ধিযুক্ত আতৰ আদি ৰাখিব নালাগে। এনেবোৰ কৰিলে নিদ্ৰাহীনতাত আপুনি ভুগিবলগীয়া হ'ব পাৰে, অৰ্থাৎ আপোনাৰ টোপনি কমি যাব পাৰে। সেইবাবে শাস্ত্ৰই কৈছে এনেবোৰ সুগন্ধিযুক্ত বস্তু কেতিয়াও আপোনাৰ শিতানৰ ওচৰত ৰাখিব নালাগে। এইবোৰ শাস্ত্ৰৰ দ্বাৰা প্ৰমাণিত কথা। এই কথাবোৰ আপুনি মানি নচলে বাবেই আপুনি কেতিয়াবা বেয়া সপোন দেখে। নিগেটিভ শক্তি আপোনাৰ কোঠাৰ বাতাৱৰণত নিহিত হৈ থাকে, সেইবাবেই আপোনাৰ কেতিয়াবা টোপনি নাযাব পাৰে, বেয়া চিন্তা দুৰ্ভাৱনা আহিব পাৰে। সদায় ভক্তিভাৱেৰে ভৰি পৰিব লাগে শোৱনি কোঠাটো। সেইবাবে এইবোৰ কথাৰ পৰা, এইবোৰ কামৰ পৰা আপুনি বিৰত থাকিব। সদায় শাস্ত্ৰই দিয়া সিদ্ধান্ত মানি চলি নিজৰ কোঠাটো সজাব, নিজৰ বিছনাখন সজাব। নিজৰ বিছনাখনত তেনেকুৱা কাম একোৱেই নকৰিব যিবোৰ শাস্ত্ৰই আমাক কৰিবলৈ বাধা দিছে। ভিডিঅ'টো যদি ভাল লাগিল, অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।